বৃন্দাবনী বস্ত্র আনতে অসমের আনতে লন্ডনে যাত্রা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সকাল দশটা পঞ্চাশ মিনিটে দিল্লি থেকে লন্ডন অভিমুখে রওনা দেন মুখ্যমন্ত্রী অসমের বৃন্দাবনী বস্ত্র আনা নিয়ে ব্রিটিশ মিউজিয়ামের কর্তৃপক্ষের সঙ্গে আলোচনায় বসবেন তিনি ছয় মাসের জন্য অসমে বৃন্দাবনী বস্ত্র আনার প্রচেষ্টা অসম সরকারের দু সালে এই বৃন্দাবনী বস্ত্র আনার পদক্ষেপ বৃন্দাবনী বস্ত্র প্রদর্শনীর জন্য খানাপাড়ায় তৈরি করা হবে অত্যাধুনিক মিউজিয়াম আজ শনিবাৰ ফেচবুক লাইভে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মোৰ মনত এটা ইচ্ছা আছিল যে এই বৃন্দাবনী বস্ত্ৰভাগ এবাৰ আমি অসমলৈ আনিব পাৰো নেকি আমি কোনেও ইয়াক সাধাৰণ যি জনতাক কেতিয়াও লণ্ডন মিউজিয়ামত যোৱা নাই পেৰিছ মিউজিয়ামত যোৱা নাই আমি কোনেও ইয়াক দেখা নাই ক'ব গ'লে আমাৰ বহু প্ৰজন্ম এই বৃন্দাবনী ব্ৰস্তভাগ নেদেখাকৈয়ে এই পৃথিৱীৰ পৰা আঁতৰিও গৈছে অসমৰ সভ্যতা সংস্কৃতিক নৱ প্ৰজন্মৰ মাজত জীয়াই ৰখাৰ বাবে আমাৰ অবিৰত প্ৰয়াস আৰু প্ৰচেষ্টাৰ আন এটা অংশ আছিল যে আমি কেনেবাকৈ বৃন্দাবনী ব্ৰস্তভাগ অসমলৈ লৈ আহিব পাৰোঁ নেকি অহাকালি লণ্ডনৰ মিউজিয়ামৰ লগত আমাৰ আলোচনা আছে জে এছ ডাব্লিউ গ্ৰুপ যাক আমি সজ্জন জিন্দাল তেখেতে এই গ্ৰুপটোক অ'নাৰশ্বিপ কৰে তেখেতৰ মাক অসমৰ আছিলে তেখেত বৰ্তমান হাৰিয়ানাৰ বিধায়িকা আৰু সজ্জন জিন্দালৰ অসমৰ লগত বৰ্তমান কোনো ব্যৱসায়ো নাই উদ্যোগো নাই তেওঁলোকে আগভাগ লৈছিলে যে লণ্ডন মিউজিয়ামৰ লগত অসম চৰকাৰক প্ৰত্যক্ষ সম্পৰ্ক কৰোৱাই দিয়া আৰু তেওঁলোকেই দায়িত্ব লৈছে যে লণ্ডনৰ মিউজিয়ামে বিচৰা ধৰণে তেওঁলোকে অসমতো এটা মিউজিয়াম বনাব এয়াৰ কণ্ডিশ্যন টেম্পাৰেচাৰ গোটেইবিলাক থাকিব লাগিব কাৰণ পাঁচশ বছৰৰ পুৰণা টেক্সটাইল এটা এতিয়া বহুত চেঞ্চিটিভ অকণমানো যদি গণ্ডগোল হয় ব্ৰষ্টভাগ জহি খহি যাব এই গোটেই কথাবোৰ পৰীক্ষা কৰি বহুত চিন্তা কৰাৰ পিছত মোক লণ্ডনৰ মিউজিয়াম কৰ্তৃপক্ষই অহাকালি মাতি পঠিয়াইছে ভাৰতৰ আমাৰ ৰাষ্ট্ৰদূতগৰাকীয়েও ইয়াত ইনভলভ আছে ভাৰত চৰকাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই বিষয়ে খবৰ ৰাখিছে যদি মহাপুৰুষগৰাকীয়ে আশীৰ্বাদ দিয়ে গুৰুজনাই আশীৰ্বাদ দিয়ে অহাকালি হয়তো আমি এখন লণ্ডন মিউজিয়ামৰ লগত বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিম যে দুহেজাৰ সাতাইশ চনত আমি বৃন্দাবনী ব্ৰস্তভাগ অসমলৈ আনিম চুক্তি স্বাক্ষৰ হ'ব দুটা বছৰ আমি এই মিউজিয়ামটো বনাব লাগিব খানাপাৰা তাৰ কাৰণে আমি মাটিৰো আৱৰ্টন দিছো সাংস্কৃতিক বিভাগক জডাল গ্ৰুপে ছজন জিন্দালে তাৰ পুঁজি দিব তেওঁলোকেই চাই দিব তেওঁলোকেই বনাই দিব কিন্তু মিউজিয়ামটোৰ স্বত্বাধিকাৰ অসম চৰকাৰ হ'ব আৰু বৃন্দাবনী বস্ত্ৰভাগ আমি লৈ আহিম আমি প্ৰদৰ্শন কৰোৱাম আৰু বৃন্দাবনী বস্ত্ৰভাগ আমি দিল্লী মুম্বাই আদিলৈকেও লৈ যাব চেষ্টা কৰিম যাতে ভাৰতেও মহাপুৰুষগৰাকীৰ বিষয়ে আৰু এবাৰ জানিব পাৰে তেখেতৰ অমূল্য অৱদানৰ বিষয়ে জানিব পাৰে আৰু অসমীয়া সভ্যতা কিমান চহকী আছিল তাক যাতে ভাৰতবৰ্ষৰ আন জনগণেও জানিব পাৰে